তেওঁৰ প্ৰচেষ্টাত আজি বহু বছৰ ধৰি এটো কাম কৰিছে আৰু আমি চকুৰ আগতে দেখিছোঁ মই ইয়াৰ তৃতীয় বছৰৰ কাৰণে আহিছোঁ চকুৰ আগতে দেখিছোঁ যে এই গ্ৰন্থ উৎসৱটোৱে গৈ পেলাই এটা ব্যাপক ধৰণৰ এটা উৎসৱলৈ ৰূপান্তৰিত হৈছে আৰু ইয়াৰ জৰিয়তে অসমৰ গ্ৰাম গ্ৰামাঞ্চললৈ এটা বাৰ্তা আব্দুল খালেকে দিব পাৰিছে আৰু এতিয়া সৰু সৰু ঠাইবিলাকতো আগৰ পৰাই হৈছিল যদিও এতিয়া উৎসাহ বেছি হৈছে আৰু ইয়াৰ জৰিয়তে এই ধৰণৰ গ্ৰাম্য পিছপৰা ভিতৰুৱা অঞ্চলবিলাকত যিটো বৌদ্ধিক চিন্তা চৰ্চাৰ যিটো পৰিৱেশ তৈয়াৰ হৈছে ই গৈ পেলাই সামগ্ৰিকভাৱে অসমখনৰ বৃহত্তৰ উন্নয়নত বৃহত্তৰ চিন্তা চৰ্চাবিলাকৰ যিবিলাকৰ খেলি মেলি আছে আমাৰ মাজত বা বিভিন্ন ধৰণৰ আসোৱাহ আছে বা বিভিন্ন ধৰণৰ সমস্যা নতুন নতুনকৈ আহিছে এইবিলাক নিৰসন কৰাৰ ক্ষেত্ৰত এনেকুৱা গ্ৰন্থমেলাৰ জৰিয়তে যথেষ্টখিনি উপকৃত হ'ব পাৰিব ৰাইজ আৰু মই এটা কথা দেখিছোঁ যে এই গ্ৰন্থমেলাখনলৈ দেশ বিদেশৰ বুদ্ধিজীৱী সাহিত্যিক শিল্পীসকলক নিমন্ত্ৰণ কৰি আনে এইটো এটা খুবেই ভাল কথা হৈছে আৰু ইয়াৰ কাৰণে মই কলগছিয়াবাসীৰ লগতে ময়ো আব্দুল খালেকক ধন্যবাদ জনাইছোঁ।